আকৌ কংগ্ৰেছী সাংসদে দেখুৱাইছে মোগল প্ৰীতি। মোগলেহে ভাৰতৰ নাম দিছিল হিন্দুস্তান। ঔৰংগজেৱে উমানন্দৰ বাবে দান কৰিছিল মাটি। মোগলক লৈ গৰ্বিত কংগ্ৰেছী সাংসদ আব্দুল খালেকৰ বিস্ফোৰণ এয়া। পুনৰ মোগলৰ পক্ষত থিয় দি বৰপেটাৰ কংগ্ৰেছী সাংসদ আব্দুল খালেকে কৰিছে ইটোৰ পিছত সিটো বিস্ফোৰণ। আনহে নালাগে, মোগল সম্ৰাট ঔৰংগজেৱে উমানন্দ মন্দিৰৰ বাবে মাটিও দান কৰিছিল বুলি মন্তব্য কংগ্ৰেছী সাংসদজনৰ। মোগলসকলেহে এই দেশক হিন্দুস্তান নাম দিছিল। হিন্দুস্তানৰ যিটো আকাৰ, এইটো মোগলসকলে দিছিল। মই মোগলসকলক লৈ গৰ্বিত, এইকাৰণে গৰ্বিত যে তেওঁলোকে হিন্দুস্তানক এটা শ্বেপ দিছিলে, ভাৰতবৰ্ষক এটা শ্বেপ দিছিলে। হাৰে খিমুজুৱে তেওঁলোকে ভাৰতৰ সৈতে একাত্ম হৈ গৈছে, ভাৰতৰ সভ্যতা সংস্কৃতিৰ লগত তেওঁলোক একাত্ম হৈ গৈছে। যেতিয়া ঔৰংজেৱৰ দখলত গুৱাহাটী গৈছিলে, তেতিয়াও কিন্তু ঔৰংজেৱে উমানন্দক আকৌ মাতি দিছিল। মোগলক লৈ নিজকে গৰ্বিত বুলি উল্লেখ কৰি বৰপেটাৰ সাংসদজনৰ পুনৰ দাবী। মোগলক বাদ দি কল্পনা কৰিব নোৱাৰি দেশৰ ঐতিহ্য, মোগলক বাদ দি অসম্পূৰ্ণ দেশৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাস। আজি লালকিল্লাই কওক, আজি কুতুব মিনাৰে কওক, তাজমহলে কওক, মোগলসকলক বাদ দি এইবিলাকৰ কথা কিন্তু কল্পনা কৰিব নোৱাৰি। আজি দেশৰ যিবোৰ গৌৰৱ, আজি আমাৰ প্ৰতিজন প্ৰধানমন্ত্ৰীয়ে লালকিল্লাৰ পৰা ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে 15 আগষ্টৰ দিনাখন, সেইটোও কিন্তু মোগলসকলে বনাইছিলে। গতিকে মোৰ মোগলসকলক লৈ কোনো এলাৰ্জি নাই, মোগলসকলক লৈ মই গৰ্বিত। আজি ভাৰতৰ স্বাধীনতা সংগ্ৰাম, যিদৰে আমি ঝাঞ্চীৰ ৰাণী লক্ষ্মীবাইৰ নাম ল'ব লাগিব, একে সময়তে আমি কিন্তু মোগল সম্ৰাট বাহাদুৰ শ্বাহ জাফৰৰ নাম ল'ব লাগিব। মোগলসকলক বাদ দি ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসো কিন্তু অসম্পূৰ্ণ। আব্দুল খালেকে কৰা এই মন্তব্যত ৰাজনীতিৰ গোন্ধ পাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ মতে আব্দুল খালেক আৰু শ্বেৰমান আলীৰ মাজত চলিছে সাম্প্ৰদায়িক প্ৰতিযোগিতা। নিৰ্বাচন আহিলেই দুই নেতাই আৰম্ভ কৰে সাম্প্ৰদায়িক কথাবাৰ্তা। যিমানে ইলেকশ্যন আহিব, আব্দুল খালেক আৰু শ্বেৰমান আলীৰ মাজত সাম্প্ৰদায়িক কথা বতৰা কোৱাৰ প্ৰতিযোগিতা চলিব। বৰপেটাৰ মানুহক যিমান বুৰ্বক বুলি আব্দুল খালেক আৰু শ্বেৰমান ডাঙৰীয়াই ভাবে, সিমান বুৰ্বক তেওঁলোক নহয়। ইলেকশ্যনৰ আগত তেওঁলোকে এইবিলাক মোগল দোগল কৈ থাকে, বাকী দুবছৰটো মনে মনে থাকে। তেওঁলোকে ভাবে যে ৰাস্তাও বনাব নালাগে, দলঙো বনাব নালাগে, অলপমান কমিউনিয়েল কথা কৈ দিলে মুছলমান মানুহবিলাকে আমাক ভোট দিব, আৰু সেইটো মতলবতে এইকেইদিন বেছিকৈ কথা কৈ আছে। আৰু যিমানে ইলেকশ্যন চমু চাপি আহিব, আব্দুল খালেক আৰু শ্বেৰমানৰ মাজত কমিউনিয়েল কথা বতৰা, মুছলমান প্ৰীতি একেবাৰে আকাশ চুবগৈ। আব্দুল খালেকে কৰা মন্তব্যক উভতি ধৰিছে বিজেপি সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাইও। মোগলে অসমত কৰা অত্যাচাৰৰ কথা সোঁৱৰি পবিত্ৰ মাৰ্ঘেৰিটাৰ প্ৰশ্ন, সনাতন সংস্কৃতিৰ মাটি কেনেকৈ দান দিব পাৰে ঔৰংগজেৱে? নিৰ্বাচনৰ আগত নিৰ্দিষ্ট আমাৰ সম্প্ৰদায় ধৰ্মৰ মানুহক ভয় খুৱাবৰ বাবে এনেধৰণৰ কথা কৈয়ে তেওঁতো ৰোহিংগীয়াৰো পৃষ্ঠপোষক, ৰোহিংগীয়াকো আনি অসমত থিতাপি দিব লাগে বুলি কৈছিল। এই যে নৃশংসভাৱে কেনেকৈ 10,000 অসমীয়া সেনানীক আলাবৈ ৰণত মোগল পাঠান বা তাৰ্কীসকলে হত্যা কৰিছিল, কিদৰে ফুলকমলীয়া আমাৰ অসমীয়া ৰমণীক তেতিয়া আক্ৰমণকাৰীয়ে লৈ গৈছিল অসমভূমিৰ পৰা, কিদৰে শত সহস্ৰ লোকক হত্যা কৰা হৈছিল, কিদৰে 17 বাৰ আক্ৰমণ কৰা হৈছিল। অসমভূমিৰ মাটি, অসমীয়াৰ মাটি, অসমৰ জাতি জনগোষ্ঠীৰ মাটি, সনাতন সংস্কৃতিৰ মাটি, সেই ভূমি আকৌ ঔৰংজেৱ দিছে, ইয়াতকৈ অজ্ঞ মূঢ় কথা থাকিব পাৰে নেকি? মোগলৰ সমৰ্থনত থিয় দি কংগ্ৰেছী সাংসদ আব্দুল খালেকে কৰা মন্তব্যই এতিয়া সৃষ্টি কৰিছে এই বিতৰ্কৰ। মোগল সম্ৰাট ঔৰংগজেৱে উমানন্দক মাটি দান দিয়া বুলি খালেকে কৰা মন্তব্যও সৃষ্টি কৰিছে জোকাৰণিৰ। কিন্তু কংগ্ৰেছী সাংসদজনৰ মন্তব্যত ৰাজনীতিৰ গোন্ধ পাইছে বিজেপিয়ে। ভিডিঅ' জাৰ্নেলিষ্ট হিতেশ ডেকাৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।